বঙাইগাঁৱৰ বৈতামাৰীত অবৈধ কাঠৰ বাহন দুৰ্ঘটনাত পতিত। বিজুতি ঘটি ৰাজপথত বাগৰিল ক্ষয়ৰ কাঠ কঢ়িওৱা বাহন। বাহনৰ চকা ওলাই গৈ বাইকত খুন্দা। বঙাইগাঁৱত অব্যাহত আছে অবৈধ কাঠৰ চোৰাং ব্যৱসায়। বন বিভাগৰ সন্মুখেদিয়ে চলাই গৈছে এই ব্যৱসায় আৰু সোমবাৰে পুৱা তাৰ এই প্ৰতিফলন ঘটে বঙাইগাঁৱৰ বৈতামাৰীৰ ৰাজপথত। পুৱা 7 মান বজাত বৰপেটা দিশৰ পৰা অহা AS 1595 নম্বৰৰ বাহন এখনৰ বিজুতি ঘটি পিছৰ চকা এটা ওলাই গৈ ৰাষ্ট্ৰীয় পথেৰে যাতায়াত কৰি থকা AS 1900K 9356 নম্বৰৰ বাইক এখনক খুন্দা মাৰে। ফলত বাইক আৰোহী চন্দন বৰ্মন নামৰ যুৱক এগৰাকী গুৰুতৰভাৱে আহত হোৱাৰ বিপৰীতে কাঠ কঢ়িওৱা বাহনখন ৰাজপথত বাগৰি পৰে। এনে অৱস্থাত বাহনখনত থকা বৃহৎ পৰিমাণৰ ক্ষয়ৰ কাঠ ৰাজপথত সিঁচৰিত হৈ পৰে। আনহাতে দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে বাহনখনৰ চালক কৰ্মচাৰীয়ে ঘটনাস্থলীৰ পৰা পলায়ন কৰে। অৱশ্যে পিছত বন বিভাগে কাঠখিনি জব্দ কৰে। জব্দকৃত কাঠখিনিৰ মূল্য লক্ষাধিক টকা হ'ব বুলি বন বিভাগে প্ৰকাশ কৰিছে। খবৰ পালোঁ যে বৈতামাৰী পাৰ হৈ পেলাই নেশ্যনেল হাইৱেত এখন গাড়ী কাঠৰ গাড়ী উলটি দিছে। গতিকে খবৰ পোৱাৰ লগে লগে আহিলোঁ। আহি গাড়ীখন অলৰেডি পুলিচ আহিছে পালোঁ। গাড়ীখনত এইবিলাক সম্পূৰ্ণভাৱে হেৰি আছে, খয়ৰৰ টুকুৰা আছে, খয়ৰ গছৰ টুকুৰা, টাটা মোবাইলখন আছে আৰু ড্ৰাইভাৰবিলাক পলাইছে। এইবিলাক অনুমান মানে হয় বৰপেটা ডিষ্ট্ৰিক্ট নহ'লে চিৰাং ডিষ্ট্ৰিক্ট সিফালৰ পৰা আহিব লাগিব, কাৰণ যিহেতু বঙাইগাঁও ডিষ্ট্ৰিক্টত খয়ৰ অলপ সেনেকৈ পোৱা নাযায়, খয়ৰ অলপ কম আৰু এই হিলি এৰিয়াত বেছিভাগ হয়তো খয়ৰ, গতিকে সিফালৰ পৰা সহায় হ'ব। আৰু এইটো সম্পূৰ্ণভাৱে ইলিগেলিভাৱে কালেক্টেড কৰাই হ'ব আৰু ইলিগেলি কালেকশ্যনে হ'ব। এইটো লক্ষণীয় যে ৰাষ্ট্ৰীয় পথ সংযোগী বৰপেটা আৰু বৈতামাৰীৰ মাজত বন বিভাগৰ কেইবাটাও তালাচী চকী আছে যদিও অবৈধ খয়ৰ কাঠৰ বাহনখন কেনেকৈ তালাচী চকীসমূহ পাৰ হৈ আহিল সেয়া ৰহস্যাবৃত হৈ আছে। বঙাইগাঁৱৰ পৰা উত্তম কুমাৰ বৰ্মনৰ ৰিপৰ্ট, PI News।